Happy Sunday friends, welcome back to my channel Nikkei 15 Small World and my name is Nita. Aji, my aunt at a special recipe lo apunalukor agot hajir hoisu, hetu hoise karhai chicken. Hokorwe nijor nijor style ot karhai chicken bonai, moi ki dhoronere nijor ghorot bonao, hetu he apunalukor agot share korisu. Protom protom ingredient khini sai lo. Moi loisu chicken 400 gram. সেইখিনি মই হালধি আৰু নিমখ দি মেৰিনেট কৰি ৰাখি থৈ দিছোঁ কেপচিকাম আৰু পিঁয়াজ এই ধৰণৰে কিউব কিউব কৰি কাটি ৰাখি থৈ দিছোঁ পিঁয়াজ দুটা ডাঙৰ ডাঙৰ এইদৰে কাটি পেলাই ৰাখি থৈ দিছোঁ দীঘল দীঘল কৰি পেলাই এটা বিলাহী অকণমান কাজু পেষ্ট ইয়াত মই 15টা কাজু লৈছোঁ আদা নহৰুৰ পেষ্ট ক্ৰীম কস্তুৰী মেথি আৰু এইটো হৈছে কাঢ়াই চিকেন মচলা কাঢ়াই চিকেন মচলাটো মই অলৰেডি প্ৰিপেয়াৰ কৰি লৈছিলোঁ মচলাখিনিৰ কাৰণে মই চফ ধনিয়া গোটা ধনিয়া আৰু শুকান জলকীয়া এইখিনি প্ৰথমতে মই ড্ৰাই ৰোষ্ট কৰিলোঁ আৰু ঠাণ্ডা হ'ব দিলোঁ তাৰপিছতে এনেকুৱা বজাৰত কিনিবলৈ পোৱা গৰম মচলা এক চামুচ এই গোটেইখিনি মচলাৰ লগত মিক্স কৰি পেলাই মই মিক্সিত মাৰি এই ধৰণেৰে এটা মচলা প্ৰিপেয়াৰ কৰি থৈ দিলোঁ লগতে লাগিব এটা শুকান জলকীয়া অকণমান জিৰা সোৱাদ অনুসৰি নিমখ তেল অকণমান গৰু ঘিউ আৰু অলপ এডোখৰ কয়লা হয় কয়লা আপোনালোকে ৰেচিপিটো পূৰা ভালদৰে চাওক মই কয়লাটো ক'ত আৰু কেনেধৰণেৰে ইউজ কৰিম সেইটো আপোনালোকে ৰেচিপিটো চালে গম পাই যাব মই এখন কেৰাহী গৰম হ'ব দিছোঁ এতিয়া ইয়াত মই দিম তেল মই তেলখিনি এতিয়া একেবাৰে অকণমান দিম তেলখিনি গৰম হৈ গ'ল হাই ফ্লেমত এতিয়া মই কেপচিকাম আৰু পিঁয়াজখিনি ইয়াত দি 2-3 মিনিট সময় লৰাই আকৌ নমাই থৈ দিম এইখিনি জাষ্ট এইদৰে ভাজি পেলাই এইটো মনত ৰাখিব বেছি কৰি কোমল কৰি দিব নালাগে 2-3 মিনিটৰ পিছত এইখিনি নমাই দিব এতিয়া মই জুইটো অফ কৰি দিম আৰু এইখিনি নমাই ল'ম এতিয়া আমি সেইখন পেনতে বা কেৰাহীতে জোখত তেল দি দিম আৰু গৰম হ'বলৈ দিম তেলখিনি গৰম হৈ গ'ল এতিয়া আমি ইয়াত এটা শুকান জলকীয়া আৰু অকণমান জিৰা আমি ইয়াত দি দিম এতিয়া আমি ইয়াত কাটি থোৱা পিঁয়াজখিনি দি পেলাই এইখিনি ভালদৰে লৰাম পিঁয়াজখিনি ভজা হৈ গৈছে এতিয়া আমি ইয়াত নহৰু আৰু আদাৰ পেষ্ট জোখত দি দিম মই 2 চামুচ দিছোঁ দি পেলাই ভালদৰে লৰাম এয়া নহৰু আৰু আদা গোন্ধটো ভালকৈ ভজাৰ পিছত ধুনীয়া গোন্ধ ওলাইছে এতিয়া আমি ইয়াত যিখিনি চিকেন মেৰিনেট কৰি থৈছিলোঁ হালধি নিমখ দি সেইখিনি আমি ইয়াত ঢালি দিম ঢালি পেলাই ভালদৰে এইখিনি মিলাই দিম এয়া 5 মিনিট হৈ গ'ল মই চিকেনখিনি ল' ফ্লেমত সিজিবলৈ দিছিলোঁ এতিয়া জুইটো বঢ়াই দিলোঁ আৰু চিকেনখিনি লৰাইছোঁ এতিয়া চিকেনৰ পৰা জুচ অলৰেডি ওলাই আহিছে এতিয়া আমি ইয়াত পিচি থৈ দিয়া বিলাহীখিনি ঢালি দিম ঢালি এইখিনিও ভালদৰে লৰাম যাতে বিলাহীখিনি কেঁচা কেঁচা ভাপটো গুচি যায় ভালদৰে বিলাহীখিনি ভজা হৈ গৈছে এতিয়া আমি ইয়াত আমি যিটো মচলা প্ৰিপেয়াৰ কৰি থৈছিলোঁ কাঢ়াই চিকেন মচলা সেইখিনি দি দিম মই জোখত দি দিছোঁ আপোনালোকে 2 চামুচ দি দিব মচলাখিনি দি ভালদৰে এই
চিকেনখিনি লৰাই আছোঁ, তাতে মছলাৰ পৰা ধুনীয়া গোন্ধ এটা ওলাওক আৰু ভালদৰে মছলাখিনি ভাজ খাওক। এতিয়া আমি ইয়াত সোৱাদ অনুসৰি নিমখ দিম। মনত ৰাখিব মই মেৰিনেট কৰোঁতেও নিমখ দিছিলোঁ, গতিকে নিমখটো অকণমান চাই চিতি দিব। আৰু যিখিনি ভাজি থৈ দিছিলোঁ পিঁয়াজ আৰু কেপচিকাম, সেইখিনি আমি ইয়াত এতিয়া ঢালি দিম। ঢালি পেলাই ভালদৰে লৰাম। এইখিনি ভালদৰে লৰোৱা হৈ গৈছে। এতিয়া আমি ইয়াত কাজু পেষ্টখিনি ঢালি দিম। আৰু এইখিনি ভালদৰে লৰাম। এইখিনি সময়ত আমি যিখিনি কাজু পেষ্ট লাগি আছে তাত অকণমান পানী মিলাই পেলাই ইয়াত ঢালি দিম। আৰু ভালদৰে লৰাই কম জুইত ঢাকোন মাৰি পেলাই সিজি তুলি দিওঁ। লাষ্ট 5 মিনিটৰ পৰা মই চিকেনখিনি কম জুইত সিজিবলৈ দিছিলোঁ, গতিকে মই জুইটো বঢ়াই দিছোঁ। আৰু যদি আপোনালোকৰ দৰকাৰ হয় পানী দি দিব, কাৰণ কাজু দিলে অলপ গ্ৰেভিটো এনেও ডাঠ হৈ যায়, সেইকাৰণে পানী দি দিব। চিকেনখিনি এতিয়াও ভালদৰে সিজা নাই, আধা সিজা হৈ আছে, গতিকে মই এইখিনি আকৌ অলপ সিজিবলৈ দিম। কিন্তু তাৰ আগতে মই ইয়াত অকণমান পানী দি দিম। আপোনালোকে নিজৰ গ্ৰেভিখন কেনেকৈ খাব সেইটো চাই পেলাই পানী দিব, মই পানী বেছিকৈ দিয়া নাই। আৰু এইখিনি এতিয়া মই আকৌ 5 মিনিটৰ কাৰণে সিজিবলৈ দিম। জুইটো কমাই দিছোঁ। এতিয়া আমি চিকেনখিনি খুলি পেলাই চাই ল'ম, আৰু এইফালে জুইটো বঢ়াই দিম। চিকেনখিনি সিজি গৈছে। গ্ৰেভিখন আপোনালোকে নিজৰ হিচাপত ডাঠ বা জুলীয়া যেনেকৈ কৰিব বিচাৰে কৰিব। নৰ্মেলি কাঢ়াই চিকেন অকণমান গ্ৰেভিখন ডাঠেই থাকে। মোৰ এইখিনি হৈ গৈছে। এতিয়া মই ইয়াত ক্ৰীম দি দিম। ক্ৰীম দি পেলাই ভালদৰে লৰাই লওঁ। আৰু লগতে কস্তুৰী মেথি, কস্তুৰী মেথি দিয়াৰ আগত হাতত এইদৰে মোহাৰি ল'ব, তেতিয়া গোন্ধটো ভালদৰে ওলায়। আৰু এইখিনি ইয়াত দি দিব। দি পেলাই লৰাই গেছটো বন্ধ কৰি দিম। এতিয়া আমাৰ চিকেন ৰেডি হৈ গ'ল। এতিয়া আপোনালোকক মই আগতে কৈছিলোঁ যে মই কয়লা এটা লৈছোঁ। এতিয়া মই কয়লাটো প্ৰথম প্ৰথম জুইত জ্বলাই ল'ম। মই আপোনালোকক দেখা অঙঠাটো এইদৰে জুইত ভালদৰে পুৰি ল'ম। এই কামটো যেতিয়া কৰিব অকণমান সাৱধানে কৰিব, গৰম হোৱাকৈ এই অঙঠাখিনি একদম ৰঙা হোৱাকৈ গৰম কৰিব। এয়া চাওক, কয়লাটো ভালদৰে গৰম হৈ গৈছে। এতিয়া আমি ইয়াত এটা বাতি থৈ দিম আৰু এই কয়লাটো ইয়াত ৰাখি থওঁ। আৰু ইয়াৰ ওপৰত আমি অলপ ঘিউ দি দিম। যে ঘিউ দি দিম ইয়াৰ পৰা এটা ধোঁৱা ওলাব আৰু এইটো বন্ধ কৰি দিম। এইটোক কয় ধুংগাৰ মেথড, যিটো আমি ৰেষ্টুৰেণ্ট ষ্টাইল যদি আমি বনাব বিচাৰোঁ তেনেহ'লে এইটো এই ধৰণে দি দিব। আৰু কয়লাটো খালি খুব বেছিকৈ গৰম হ'ব লাগিব আৰু এটা স্মকি ফ্লেভাৰ আমি চিকেনখিনিত গ্ৰেভিখিনিত পাই যাম। এতিয়া চাওক, ধোঁৱাখিনি যিখিনি আছিলে ইয়াৰ লগত মিলি গ'ল। এতিয়া আমি এইটো লাহেকৈ উঠাই দিম। এতিয়া আমি লাষ্ট অকণমান কস্তুৰী মেথি দি পেলাই এইখিনি গাৰ্নিছ কৰিম।
এয়াই মোর কড়াই চিকেন রেডি হয়ে গেল। এখানে গরম ভাত, পোলাও বা রুটি পরঠার লগত সার্ভ করিব পারে। যদি এই রেসিপিটো আপনার চাই ভাল লাগিছে, তেনেহলে এটা লাইক করিব, কমেন্টস করে পেলে জানাব। যদি আপনাদের জানে আপনাদের নিজের মেথড, সেটাও মূল শেয়ার করিব পারে। আর এতালেক যদি মোট চ্যানেলটো সাবস্ক্রাইব করা নাই, তেনেহলে মোট চ্যানেলটো সাবস্ক্রাইব করে লব। টিল দেন বি হ্যাপি, বি হেলদি, এন্ড গুড বাই।